Hello everyone, welcome to Examplified. Exams get simplified. So as you know, sentence correction or error spotting বা error detection যিকোনো পৰীক্ষাৰ কাৰণে এটা অতি গুৰুত্বপূৰ্ণ টপিক। হাই স্কুলৰ পৰা আৰম্ভ কৰি এছএছচি, চিজিএল, বেংকিং, এপিএছচি যিকোনো আসাম লেভেল এক্সাম সবতেই কোৱেশ্চন থাকে এটা টপিকৰ ওপৰত, সেইটো হৈছে সেন্টেন্স কাৰেকশ্যন অৰ এৰৰ স্পটিং বা ডিটেকশ্যন। আজিৰ ভিডিঅ'টোত আমি কেতবোৰ গোল্ডেন ৰুলছ অফ নাউনৰ বিষয়ে পঢ়িম, যিয়ে আমাৰ সেন্টেন্স কাৰেকশ্যন বা এৰৰ স্পটিং কৰাত সহায় কৰিব। ঠিক আছে, তো মোৰ বিষয়ে এটা ব্ৰিফ ইন্ট্ৰডাকশ্যন। আই এম এন এম এ, আই হেভ কোৱালিফাইড ইউজিচি নেট, মোৰঅভাৰ I have written APSC means 2018. So প্ৰথম নিয়মটো মনত ৰাখিবা, যিবোৰ আনকাউন্টেবল নাউন্স আছে ইহঁতৰ কোনো প্লুৰেল ফৰ্ম নাই, ইহঁতক অনলি সিঙ্গুলাৰ ফৰ্মতহে ব্যৱহাৰ কৰা হয়। আনকাউন্টেবল নাউন্স are used only in the singular form. ঠিক আছে, আকৌ ইহঁতৰ লগত ইনডেফিনিট আৰ্টিকেল ব্যৱহাৰ কৰা নহয়। ইনডেফিনিট আৰ্টিকেল মানে এ আৰু এন, ইহঁতৰ লগত এ আৰু এন ব্যৱহাৰ কৰা নহয়। মনত ৰাখিবা, আনকাউন্টেবল নাউনৰ লগত এ আৰু এন ব্যৱহাৰ কৰা নহয়, আৰু ইহঁতৰ লগত কেতিয়াও প্লুৰেল ভাৰ্বো ব্যৱহাৰ কৰা নহয়। মনত ৰাখিবা, ইহঁতক প্লুৰেল হিচাপে ব্যৱহাৰ কৰাৰ কাৰণে মাছ বা সাম ব্যৱহাৰ কৰা হয় ইনষ্টেড অফ মেনি। মেনিৰ পৰিৱৰ্তে মাছ বা সাম ব্যৱহাৰ কৰা হয়। মাছ or some are used in place of many for denoting plurality. তো pluralityৰ কাৰণে তোমাৰ মাছ বা সাম ব্যৱহাৰ কৰা হয়। কেনেকৈ? তো এই তেনেকুৱা ইম্পৰ্টেণ্ট তোমাৰ আনকাউন্টেবল নাউন কিছুমান হৈছে তোমাৰ যেনেকুৱা এডভাইচ, বহুত ইম্পৰ্টেণ্ট ৱৰ্ড, মনত ৰাখিবা। এডভাইচ, ইনফৰমেশ্যন, হেয়াৰ, লাগেজ, বিজনেছ, ৱৰ্ক, ৱৰ্ড। কিন্তু ৱৰ্ড কোনটো ক্ষেত্ৰত? যেতিয়া প্ৰতিজ্ঞা বুজায় বা কিবা এটা বাৰ্তা দিয়া বুজায় বা কিবা এটা আলোচনা কৰা বুজালে তেনেকুৱা ক্ষেত্ৰত। তাৰপিছত তোমাৰ মিছচিফ, ব্ৰেড, মনত ৰাখিবা ব্ৰেড, চিনাৰী, বহুত ইম্পৰ্টেণ্ট। এবিউজ, ভেকেশ্যন, এভিডেন্স, এমপ্লয়মেণ্ট, এলফাবেট, মনত ৰাখিবা ইম্পৰ্টেণ্ট ৱৰ্ড। পোয়েট্ৰি, ফুড, ফাৰ্নিচাৰ, ইম্পৰ্টেণ্ট। বেগেজ, ফিউৱেল, পেপাৰ, ইকুইপমেণ্ট, মেচিনাৰী, মেটেৰিয়েল, এটচেট্ৰা। এইবোৰ হৈছে তোমাৰ ইম্পৰ্টেণ্ট আনকাউন্টেবল নাউন্স, মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট। এতিয়া আমি বনা কিছুমান এক্সাম্পল চাই লওঁ। তো ইয়াতে চোৱা, হি গেভ মি এন ইনফৰমেশ্যন। চেণ্টেন্সটো কাৰেক্ট আছেনে? নাই, কাৰণ এতিয়া পঢ়িলোঁ ইনফৰমেশ্যন এটা আনকাউন্টেবল নাউন, আৰু আনকাউন্টেবল নাউনৰ লগত তোমাৰ ইনডেফিনিট আৰ্টিকেল অৰ্থাৎ এ আৰু এন ব্যৱহাৰ কৰা নহয়। তো এনটো কাটি দিব লাগিব। তো কাৰেক্ট চেণ্টেন্সটো হ'ব হি গেভ মি ইনফৰমেশ্যন, বা তোমাৰ হি গেভ মি মাছ ইনফৰমেশ্যন, অৰ হি গেভ মি চাম ইনফৰমেশ্যন, বা তুমি ডাইৰেক্ট এনেকৈ ক'ব পাৰা হি গেভ মি ইনফৰমেশ্যন। ঠিক তেনেকৈ চোৱা, ইউ শ্বুড বি ট্ৰু টু ইউৰ ৱৰ্ডছ। তো ইয়াতে প্ৰতিজ্ঞাৰ কথা কৈছে, প্ৰমিছৰ কথা কৈছে। তো ইয়াতে ৱৰ্ড এটা আনকাউন্টেবল নাউন, তো ইহঁতৰ প্লুৰেল ফৰ্ম নাথাকে, তো এছটো গুচাব লাগিব, তেতিয়া কাৰেক্ট হ'ব চেণ্টেন্সটো। ঠিক আছে, তো ইউ শ্বুড বি ট্ৰু টু ইউৰ ৱৰ্ডছ। তো তুমি যদি প্ৰতিজ্ঞা কৰা, প্ৰমিছ কৰা, সেইটো তুমি সত্য হ'ব লাগিব। গেটিং ইট? ঠিক তেনেকৈ চোৱা, হি ৱাজ পানিছড ফৰ কমিটিং মেনি মিছচিপছ। তো মিছচিপছ প্ৰথম কথা আনকাউন্টেবল নাউন, ইহঁতৰ ইয়াৰ প্লুৰেল ফৰ্ম নাই, এছ গুচাব লাগিব, আৰু মেনি ব্যৱহাৰ কৰা নহয়। কি ব্যৱহাৰ কৰা ইয়াৰ ঠাইত? মাছ অৰ সাম। গেটিং ইট? ঠিক তেনেকৈ চোৱা, য়ং পাৰ্চনছ ডিছলাইক দ্য এডভাইচেছ। আৰে এডভাইচ আনকাউন্টেবল নাউন, ইয়াৰ প্লুৰেল ফৰ্ম নাই, এছ গুচাব লাগিব, অফ দ্য এল্ডাৰলি পিপুল। তো বুজি পাইছা বুলি আশা কৰি লৈছোঁ। লেটছ মুভ ফৰৱাৰ্ড। তো এতিয়া মনত ৰাখিবা যে কিছুমান কালেক্টিভ নাউন্স আছে যিবোৰ অনলি প্লুৰেল ভাৰ্বৰ লগতে ব্যৱহাৰ কৰা হয়। মনত ৰাখিবা কালেক্টিভ নাউন, সিহঁতৰ লগত এছ ইএছ লগালে ভুল হৈ যাব কালেক্টিভ নাউনৰ লগত। যেনেকৈ সেইবোৰ হৈছে তোমাৰ কেটেল, বহুত ইম্পৰ্টেণ্ট ৱৰ্ড, মনত ৰাখিবা। কেটেল, জেণ্ট্ৰি, পিজেণ্ট্ৰি, পল্ট্ৰি, ক্লাৰ্জি, পিপুল, মেজৰিটি, ফক, এটচেট্ৰা। ঠিক আছে, যেনেকৈ চোৱা, দ্য কেটেলছ আৰ গ্ৰেজিং ইন দ্য ফিল্ড। চেণ্টেন্সটো কাৰেক্ট আছে? নাই, কাৰণ কেটেল হ'ল এটা কালেক্টিভ নাউন, তো ইয়াতে এছ লগোৱাৰ প্ৰয়োজন নাই। কেটেল এনেই প্লুৰেল বুজায়, আৰু ইয়াৰ লগত প্লুৰেল ভাৰ্বেই হয়। ঠিক আছে, দ্য পাল্ট্ৰি আৰ মাইন। তো ইয়াতে ঠিকে আছে, পাল্ট্ৰি কালেক্টিভ নাউন, তো ইয়াৰ লগত প্লুৰেল ভাৰ্ব আৰ হৈছে, তো দ্য পাল্ট্ৰি আৰ মাইন কাৰেক্ট আছে। গেটিং ইট? চ' আগবাঢ়িছোঁ। তো এতিয়া এই নাউনবোৰ চাবা, কমিটি, জুৰি, হাউচ, মিনিষ্ট্ৰি, ফেমিলি, মব, ক্ৰাউড, অডিয়েন্স, পুলিচ, টিম, নাম্বাৰ, বৰ্ড, ষ্টাফ, পাব্লিক। ইহঁতক যদি তুমি এটা গ্ৰুপ হিচাপে বা এটা বডি হিচাপে ব্যৱহাৰ কৰা, তেতিয়া কিন্তু ছিংগুলাৰ ভাৰ্ব ব্যৱহাৰ কৰা হয়। আকৌ যেতিয়া তুমি মেম্বাৰ্ছ বা ইণ্ডিভিজুৱেলি ব্যৱহাৰ কৰা হয়, ইণ্ডিভিজুৱেল হিচাপে ব্যৱহাৰ কৰা হয়, তেতিয়া কিন্তু প্লুৰেল ভাৰ্ব ব্যৱহাৰ কৰা হয়। মনত ৰাখিবা। তো এই ভাৰ্ব মানে নাউনবোৰ
সিঙ্গুলার ভার্বৰ লগত ব্যৱহাৰ কৰা হয় কেতিয়া when they are used as a body যেতিয়া এটা বডি হিচাপে ব্যৱহাৰ কৰা হয় তেতিয়া ইহঁতৰ লগত সিঙ্গুলার ভার্ব ব্যৱহাৰ কৰা হয় বা গ্ৰুপ হিচাপে ব্যৱহাৰ কৰিলে বডি বা গ্ৰুপ হিচাপে ব্যৱহাৰ কৰিলে সিঙ্গুলার ভার্ব হয় আকৌ তোমাৰ ইন্ডিভিজুয়ালস বা মেম্বাৰ হিচাপে ব্যৱহাৰ কৰিলে মেম্বাৰস হিচাপে বা ইন্ডিভিজুয়াল হিচাপে ব্যৱহাৰ কৰিলে কি ভার্ব হয় প্লুৰাল ভার্ব হয় মনত ৰাখিব ঠিক আছে एग्जांपल চাই লও majority is in favor of this proposal তো মানে majority এই proposal-টোৰ ফেভৰত আছে তো গৰিষ্ঠ সংখ্যা মানে বেছিভাগ মানুহ অৰ্থাৎ মেম্বাৰস হিচাপে বুজাইছে বা ইন্ডিভিজুয়াল হিচাপে বুজাইছে তো ইয়াৰ লগত প্লুৰাল ভার্ব হ'ব ইয়াতে সিঙ্গুলাৰ হৈ আছে তো ইয়াত ইজ নহয় কি হ'ব har হ'ব getting it ঠিক তেনেকৈ চোৱা the committee is unanimous on this issue তো ইয়াতে the committee unanimous মানে একমত বডি হিচাপে ব্যৱহাৰ কৰা হৈছে গ্ৰুপ হিচাপে ব্যৱহাৰ কৰা হৈছে তো সেইটো কাৰণে ইয়াতে সিঙ্গুলার ভার্ব কারেক্ট আছে the sentence is appropriately correct ঠিক আছে এটো সেন্টেন্স হোৱা the committee are divided তো ইয়াতে কমিটিৰ খন কি ইন্ডিভিজুয়ালস হিচাপে ব্যৱহাৰ কৰা হৈছে বা তোমাৰ মেম্বাৰস হিচাপে ব্যৱহাৰ কৰা হৈছে তো ইয়াৰ লগত প্লুৰাল ভার্ব একদম কারেক্ট আছে getting it are divided and there is bitterness among the members তো আগবাঢ়িছো তো আকৌ মনত ৰাখিবা যে কিছুমান তোমাৰ নাউন আছে যিবোৰ s বা es ৰে শেষ হয় কিন্তু ইহঁতৰ লগত সদায় সিঙ্গুলার ভাবে ব্যৱহাৰ কৰা হয় তো মনত ৰাখিবা ব্ৰাঞ্চেছ অফ লাৰ্নিং কিছুমান সাবজেক্টস আছে যিবোৰ s বা es ৰে শেষ হয় সিহঁতৰ লগত সদায় সিঙ্গুলার ভার্ব হয় যেনেকৈ চোৱা ম্যাথমেটিক্স ফিজিক্স এইবোৰ কি সাবজেক্ট নাই মেকানিক্স পলিটিক্স ষ্টেটিস্টিক্স ইকোনমিক্স এইবোৰ সাবজেক্টৰ যদি এস বা ইএস ৰে শেষ হৈছে ইহঁতৰ লগত কিন্তু সদায় সিঙ্গুলার ভার্ব হয় ঠিক তেনেকৈ তোমাৰ কিছুমান বেমাৰ আছে যিবোৰ এস বা ইএস ৰে শেষ হয় কিন্তু সদায় ইহঁতৰ লগত সিঙ্গুলার ভার্ব হয় যেনেকৈ চোৱা তোমাৰ মাম্পস মিজলস ৰিকেটস এটসেট্ৰা ঠিক তেনেকৈ তোমাৰ কিছুমান গেমছ স্পৰ্টছ যিবোৰ এস ইএস ৰে শেষ হয় ইহঁতৰ লগত সিঙ্গুলার ভার্ব হয় যেনেকৈ তোমাৰ বিলিয়াৰ্ডছ একুৱাটিক্স জিমনাষ্টিক্স এথলেটিক্স এটসেট্ৰা কেনেকৈ কিছুমান বুকৰ টাইটেলছ তো ইহঁতো এস ইএস ৰে শেষ হয় কিন্তু সিঙ্গুলার ভার্ব হয় যেনেকৈ থ্ৰী মাস্কেটিয়াৰ্ছ গালিভাৰ্ছ ট্ৰেভেল এৰাবিয়ান নাইটছ ৱাৰ এণ্ড পিচ টেলছ ফ্ৰম শেক্সপিয়াৰ এটসেট্ৰা কিছুমান তেনেকুৱা দেশৰ নাম যিবোৰ অলপমান ডেছক্ৰিপটিভ হয় যেনেকৈ তোমাৰ ইউনাইটেড ষ্টেটছ ইউনাইটেড আৰব এমিৰেটছ যদিও এস ইএস ৰে শেষ হয় সিঙ্গুলার ভার্ব হয় ঠিক তেনেকৈ তোমাৰ আৰু কিছুমান নাউন্স আছে যেনেকৈ তোমাৰ ইংলিছ সিৰিজ নিউজ সামন্স ইহঁত যদিও এস ইএস ৰে শেষ হয় ইহঁতৰ লগত সদায় সিঙ্গুলার ভার্ব হয় কিপ ইন মাইন্ড কাৰেক্ট তো ইয়াৰ লগত জড়িত আমি কেইটামান এক্সাম্পল চাই লওঁ যেনেকৈ চোৱা দ্য মিজলস এতিয়া জানো বেমাৰৰ নাম সিঙ্গুলার ভার্ব হয় হ্যাভ নহয় হ্যাজ হ'ব কাৰেক্ট হ্যাজ ব্ৰোকেন আউট ইন দ্য টাউন পলিটিক্স তো ইয়াৰ সিঙ্গুলার হয় তো পলিটিক্স ইজ এ ডার্টি গেম আর নহয় তো দিস নিউজ আর ডিসঅ্যাপয়েন্টিং ফার্স্ট কথা এটো প্লুরাল হয় চেঞ্জ কৰা এটো সিঙ্গুলার বনোৱা সেকেন্ডলি এটো সিঙ্গুলার হোৱাৰ কাৰণে ভার্ব সিঙ্গুলার ইজ হ'ব আর নহয় দিস নিউজ ইজ ডিসঅ্যাপয়েন্টিং এটো কারেক্ট আনসার ঠিক তেনেকৈ চোৱা এ সামন্স হ্যাজ বিন সার্ভড অন হিম তো সামন্স এতিয়া পঢ়িলো লগতে সিঙ্গুলার তো সিঙ্গুলার ভার্ব এটো কারেক্ট আছে এপ্রোপ্রিয়েটলি কারেক্ট ঠিক তেনেকৈ এ সিরিজ অফ ম্যাচেস তো এ সিরিজ আছে না নাই সিরিজ হলে সিঙ্গুলার ইয়াতে মেসেজটো নহয় অৰিজিনাল সাবজেক্টটো তোমাৰ এ সিরিজ তো ইয়াতে ইজ হ'ব এ সিরিজ অফ মেসেজ ইজ বিং প্লেড আকৌ মনত ৰাখিবা কিছুমান নাউন্স আছে যিবোৰ সাধাৰণতে প্লুৰাল ফৰ্মত ব্যৱহাৰ কৰা হয় আৰু ইহঁতৰ লগত কি হয় প্লুৰাল ভাৰ্ব হয় ঠিক আছে সেইবোৰ কি হয় চাই লওঁ যেনেকৈ আৰ্টিকল অফ ড্ৰেছ কিছুমান ড্ৰেছেছ যেনেকৈ চোৱা ট্ৰাউজাৰ্ছ শৰ্টছ জিন্স এইবোৰ ঠিক আছে তেনেকৈ তোমাৰ নেমছ অফ ইনষ্ট্ৰুমেণ্ট যেনেকৈ তোমাৰ সিজাৰ্ছ স্পেকটেকলছ মানে ইহঁতক জেনেৰেলি প্লুৰাল ফৰ্মত ব্যৱহাৰ কৰা হয় আৰু ইহঁতৰ লগত প্লুৰাল ভাৰ্ব হয় তো এক্সাম্পল চাই লওঁ আমি মাই সিজাৰ্ছ তো সিজাৰ তোমাৰ প্লুৰাল হিচাপে ব্যৱহাৰ কৰা হয় তো ইয়াৰ লগত প্লুৰাল ভাৰ্ব হ'ব ইয়াতে সিঙ্গুলার ভাৰ্ব হৈ আছে তো ইয়াতে কি হ'ব আর মাই সিজাৰ্ছ আর নট শার্প ঠিক আছে ঠিক তেনেকৈ মাই স্পেকটেকলছ তো স্পেকটেকলছ প্লুৰাল ব্যৱহাৰ কৰা হয় তো ইয়াৰ লগত ভাৰ্ব হৈ আছে সিঙ্গুলার কি হ'ব প্লুৰাল ভাৰ্ব তো মাই স্পেকটেকলছ আর ভেরি কষ্টলি গেটিং ইট কিন্তু মনত ৰাখিবা যে ইহঁতক সিঙ্গুলার হিচাপে ব্যৱহাৰ কৰিবলৈ হলে প্ৰথমতে এ পেয়াৰ অফ লগাব লাগিব যেনেকৈ চোৱা এ পেয়াৰ অফ স্পেকটেকলছ হেজ বিন বট বাই মি তো মই এযোৰ স্পেকটেকলছ এযোৰ চশমা কিনিছোঁ ঠিকে আছে এইটো সেন্টেন্সটো এ পেয়াৰ অফ জিন্স ইজ লাইং অন দ্য ফ্লোৰ তো এযোৰ জিন্স মানে কি তোমাৰ ফ্লোৰত মজিয়াত পৰি আছে তো এ পেয়াৰ অফ লগোৱা হৈছে সেইটো কাৰণে সিঙ্গুলার ভার্ব এইটোতো এ পেয়াৰ অফ লগোৱা হৈছে সেইটো কাৰণে সিঙ্গুলার ভার্ব গেটিং ইট দুইটা সেন্টেন্সে এবসলিউটলি কারেক্ট হয় আকৌ মনত ৰাখিবা যে কম্পাউন্ড নাউন নিউমেৰিকেল প্লাস নাউন যেতিয়া ব্যৱহাৰ কৰা হয় তেতিয়া কিন্তু প্লুৰালত ব্যৱহাৰ কৰা নহয় যেতিয়া কি নাউন এটা এডজেক্টিভৰ কাম কৰে
মনত ৰাখিবা যে নাউন এটা যেতিয়া এডজেক্টিভৰ কাম কৰে আৰু ইয়াৰ আগত কি নিউমেৰিকেল ব্যৱহাৰ কৰা হয় তেতিয়া কিন্তু ইহঁতক অনলি সিঙ্গুলাৰ ফৰ্মতে ব্যৱহাৰ কৰা হয় যেনেকৈ এক্সাম্পল চাই লওঁ 10-day tour তো ইয়াতে ডে এটা নাউন হয় তো ইয়াৰ আগত নিউমেৰিকেল এটা ব্যৱহাৰ কৰিছে 10-day তো এই ডেটোৱে তোমাৰ কি এটা এডজেক্টিভৰ নিচিনা কাম কৰিছে তো এইটো সেইটো কাৰণে সিঙ্গুলাৰ 10-day tour ঠিক তেনেকৈ এ 10-mile race তো মাইলটো নাউন কিন্তু ইয়াক সিঙ্গুলাৰ ফৰ্মত ব্যৱহাৰ কৰা হৈছে কাৰণ এডজেক্টিভৰ কাম কৰিছে ঠিক তেনেকৈ চোৱা এ 10-year-old boy 10 বছৰীয়া এজন 10 বছৰীয়া ল'ৰা তো এডজেক্টিভৰ কাম কৰিছে সেইটো কাৰণে সিঙ্গুলাৰ কিন্তু ইয়াতে চোৱা হি ইজ 10 years old তো তেওঁৰ 10 বছৰ বয়স তো ইয়াতে কিন্তু ইয়াতে এই ইয়াৰ্ছটোৱে তোমাৰ এডজেক্টিভৰ নিচিনা কাম কৰা নাই সেইটো কাৰণে ইয়াতে প্লুৰেল হৈছে সিঙ্গুলাৰ হোৱা নাই ঠিক আছে যেনেকৈ এ 5 rupee নোট এটা 5 টকীয়া নোট মনত ৰাখিবা এইটো বহুত ইম্পৰ্টেণ্ট বহুত বাৰ কুৱেশ্যন আহিছে এনেকুৱা তো সিঙ্গুলাৰ কিয় কাৰণ এডজেক্টিভৰ নিচিনা কাম কৰিছে ঠিক তেনেকৈ 5 foot long room মানে 5 ফুট দীঘলীয়া ৰুম মানে তোমাৰ ৰুম তো এডজেক্টিভৰ নিচিনা কাম কৰিছে সেইটো কাৰণে ফুট প্লুৰেল হোৱা নাই কেনেকৈ আকৌ মনত ৰাখিবা যে কিছুমান নাউন আছে যিবোৰে কি বুজায় সংখ্যা বুজায় সেইবোৰক কি সদায় সিঙ্গুলাৰ হিচাপে ব্যৱহাৰ কৰা হয় নিউমেৰিকেল এডজেক্টিভৰ লগত কিহঁতক সিঙ্গুলাৰ হিচাপে ব্যৱহাৰ কৰা হয় যিবোৰ নাউনে সংখ্যা বুজায় সেইবোৰক সিঙ্গুলাৰ ফৰ্মত ব্যৱহাৰ কৰা হয় নিউমেৰিকেল এডজেক্টিভৰ সৈতে গেটিং ইট যেনেকৈ তোমাৰ চোৱা 200 ইয়াতে 200s নহয় কেতিয়াও তো ইয়াতে নিউমেৰিকেল 2 এটা নিউমেৰিকেল এডজেক্টিভ তো ইয়াতে 100 হ'ব মানে 100 এটা নাউন তো 200 hundreds নহয় তেনেকৈ 2000 তো 2 এটা নিউমেৰিকেল তো 1000 এটা নাউন তো ইয়াৰ সংখ্যা দিনত কৰিছে সেইটো কাৰণে সিঙ্গুলাৰত ব্যৱহাৰ কৰা হৈছে তেনেকৈ 5 dozen 2 score 2 million 3 lakh etc গেটিং ইট তো এক্সাম্পল চাই লওঁ আমি আই গেভ হিম 200 rupees তো ইয়াতে যেহেতু 100টোৱে তোমাৰ নিউমেৰিক নাম্বাৰ এক্সপ্ৰেছ কৰিছে তো ইয়াতে এছ নহ'ব প্লুৰেল নহয় সিঙ্গুলাৰত ব্যৱহাৰ কৰা হয় আই গেভ হিম 200 rupees এনেকুৱা বহুতবাৰ পৰীক্ষাত আহিছে মনত ৰাখিবা I gave him 5 dozens pencil তো ইয়াতে ডজনটোৱে নাম্বাৰ এক্সপ্ৰেছ কৰিছে সিঙ্গুলাৰত ব্যৱহাৰ কৰিব লাগিব প্লুৰেলত নহয় I gave him 5 dozen pencils getting it তো আগবাঢ়িছোঁ there are hundreds of partially built houses তো ইয়াতে 100 আছে হয়নে নাই তো ইয়াৰ আগত কোনো নিউমেৰিকেল নাই হয়নে নিউমেৰিকেল এডজেক্টিভ নাই তো সেইটো কাৰণে ইয়াতে 100s এইটো ঠিকেই আছে বুজি পাইছা তো তেনেকুৱা মানে শ ঘৰ আছে মানে আধাকে বনোৱা শ ঘৰ আছে তো ইয়াতে 100sটো এবছলিউটলি কাৰেক্ট হয় গেটিং ইট তো লেটছ মুভ ফৰৱাৰ্ড আকৌ মনত ৰাখিবা যিবোৰ কম্পাউণ্ড নাউন আছে তো ইহঁতক প্লুৰেল কৰাৰ কাৰণে এছ যিটো সেইটো প্ৰিন্সিপল ৱৰ্ডৰ লগতহে লগোৱা হয় মনত ৰাখিবা যেনেকৈ চোৱা কমাণ্ডাৰ ইন চিফ তো এইটো এটা কম্পাউণ্ড নাউন তো ইয়াক প্লুৰেল কৰিবৰ কাৰণে এই যিটো প্ৰিন্সিপল ৱৰ্ড আছে ইয়াৰ লগতহে এছ লগোৱা হ'ব যেনেকৈ চোৱা কমাণ্ডাৰ্ছ ইন চিফ গেটিং ইট কমাণ্ডাৰ ইন চিফছ নহয় মনত ৰাখিবা বহুত ইম্পৰ্টেণ্ট পৰীক্ষাত বহুত বাৰ আহিছে ঠিক তেনেকৈ ছান ইন ল তো এই ছানটোৰ লগতে তোমাৰ এছ লাগিব ছানছ ইন ল ঠিক তেনেকৈ ডটাৰ ইন ল ডটাৰ্ছ ইন ল গেটিং ইট পাছাৰ বাই পাছাৰ্ছ বাই ক্লিয়াৰ মুভ ফৰৱাৰ্ড আকৌ মনত ৰাখিবা যে কিন্তু এপ'ষ্ট্ৰফিৰ ক্ষেত্ৰত কম্পাউণ্ড নাউনৰ ক্ষেত্ৰতে যেতিয়া আমি এপ'ষ্ট্ৰফি ব্যৱহাৰ কৰিম তেতিয়া কিন্তু লাষ্ট যিটো শব্দ থাকিব তাৰ লগতহে আমি এছটো ব্যৱহাৰ কৰিম ঠিক আছে তো এপ'ষ্ট্ৰফিৰ ক্ষেত্ৰত আমি লাষ্টৰ ৱৰ্ডৰ লগতহে এছটো লগাম যেনেকৈ মাদাৰ ইন লছ বিহেভিয়াৰ মেইড ছাৰ্ভেণ্টছ এবচেণ্ট গেটিং ইট তো মনত ৰাখিবা যে যেতিয়া প্লুৰেল কৰাৰ কাৰণে কম্পাউণ্ড নাউনৰ ক্ষেত্ৰত প্লুৰেল কৰাৰ সময়ত প্ৰিন্সিপল ৱৰ্ডটোৰ লগতহে এছ লগোৱা হয় আকৌ এপ'ষ্ট্ৰফিৰ ক্ষেত্ৰত লাষ্টৰ ৱৰ্ডটোৰ লগতহে এছ লগোৱা হয় মনত ৰাখিবা আকৌ এই নাউনবোৰ চাবা অফ স্প্ৰিং ডিয়াৰ ফিছ শ্বিপ ইহঁতৰ সিঙ্গুলাৰ আৰু প্লুৰেল ফৰ্ম একেই তো ইহঁতক সিঙ্গুলাৰ আৰু প্লুৰেল দুয়োটা ফৰ্মতে ব্যৱহাৰ কৰিব পাৰি অনলি ভাৰ্বটোৰ ওপৰত ডিপেণ্ড কৰে গেটিং ইট তো সিঙ্গুলাৰ ভাৰ্ব ব্যৱহাৰ কৰিলে তোমাৰ সিঙ্গুলাৰ হিচাপে ব্যৱহাৰ হ'ব প্লুৰেল ভাৰ্ব ব্যৱহাৰ কৰিলে তোমাৰ প্লুৰেল হিচাপে ব্যৱহাৰ হ'ব তো মনত ৰাখিবা সিঙ্গুলাৰ আৰু প্লুৰেল দুয়োটাতে ইহঁতৰ একেই ফৰ্ম থাকে মনত ৰাখিবা তো শ্বিপছ আৰ ইকনমিকেলি ইউজফুল তো ইয়াতে আমি প্লুৰেল ভাৰ্ব ব্যৱহাৰ কৰিছোঁ হয়নে তো ইহঁতৰ লগত কেতিয়াও এছ নহয় তো সিঙ্গুলাৰ আৰু প্লুৰেল দুয়োটাতে একেই তো শ্বিপেই হ'ব তো শ্বিপ আৰ ইকনমিকেলি ৱেল তো এছটো ভুল হৈ আছে ঠিক আছে ঠিক তেনেকৈ চোৱা এ শ্বিপ ইজ গ্ৰেজিং ইন দ্য ফিল্ড এবছলিউটলি কাৰেক্ট এ শ্বিপ তো আমি ইজ ব্যৱহাৰ কৰিছোঁ ডেটছ ইট গাইজ তো আশা কৰিছোঁ যে আজিৰ ভিডিঅ'টো বহুত ইনফৰ্মেটিভ আছিল বহুত নতুন বস্তু শিকিব পাৰিছা তো চবে ভিডিঅ'টো লাইক কৰিবা নিজৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিবা আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিবা to never miss an update from Examplified.
Thank you. Have a nice day.